নমস্কাৰ বন্ধু বান্ধৱী অকল কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকক যিটো এডভাৰটাইজমেণ্টৰ বিষয়ে ক'ম, সেই এডভাৰটাইজমেণ্টটো আহিছে IDBI বেংকৰ ফালৰ পৰা। নম্বৰৰ পোষ্টৰ সংখ্যা হৈছে 920টা আৰু এচেঞ্চিয়েল কোৱালিফিকেশ্যন ইয়াৰ বাবে লাগিব গ্ৰেজুৱেশ্যন হ'ব লাগিব, 55% মাৰ্কছ থাকিব লাগিব। আৰু আপোনালোকে যদি SC বা ST কেটেগৰীৰ পৰা হয় তেনেহ'লে আপোনালোকৰ 50% মাৰ্কছ হ'লেই হ'ব। ইয়াৰ বাবে আপোনালোকৰ এজ লাগিব মিনিমাম এজ 20 ইয়েৰ্ছ, মেক্সিমাম এজ 25 ইয়েৰ্ছ। আৰু টেণ্টেটিভ ডেট অফ অনলাইন টেষ্টৰ দিছে তেওঁলোকে 5 ছেপ্টেম্বৰ 2021। ইয়াৰ হয়তো সাল সলনি হ'ব পাৰে। আৰু পোষ্টসমূহৰ নাম্বাৰ অফ পোষ্টৰ সংখ্যাবিলাক ইউআৰৰ আছে 373টা, SCৰ আছে 138টা, ST আছে 69টা, OBCৰ আছে 248টা, EWSৰ আছে 92টা। ঠিক সেইদৰে PWDৰ কেণ্ডিডেটৰ বাবেও যথেষ্ট সংখ্যক পোষ্ট আছে। আৰু আপোনালোকে যদি ইয়াৰ বাবে অনলাইন ৰেজিষ্টাৰ কৰিব বিচাৰে তেনেহ'লে ৰেজিষ্টাৰ আৰম্ভ হৈছে আগষ্টৰ 4 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হৈছে আগষ্টৰ 18 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট। এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে নেচনেলিটি থাকিব লাগিব, চিটিজেনশ্বিপ হ'ব লাগিব, আৰু এজ দিছে মিনিমাম হ'ব লাগিব 20 ইয়েৰ্ছ আৰু মেক্সিমাম হৈছে 25। আৰু এজ ৰিলেক্সেশ্যন দিছে SC আৰু ST বাবে 5 ইয়েৰ্ছ দিছে, OBCৰ বাবে 3 ইয়েৰ্ছ দিছে। ঠিক সেইদৰে প্ৰত্যেকটো কেটেগৰীৰ বাবে এজ ৰিলেক্সেশ্যন ইয়াত সুন্দৰকৈ দিয়া আছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব 55 মাৰ্কছ থাকিব লাগিব আপোনালোকৰ গ্ৰেজুৱেশ্যনত। আৰু ইয়াৰ বাবে আপোনালোকৰ ফি পে' কৰিব লাগিব SC ST বাবে 200 টকা আৰু আদাৰ কেটেগৰীৰ বাবে 1000 টকা। অৰ্থাৎ আপোনালোকে যদি SC ST আৰু PWDৰ বাহিৰে বেলেগ কেটেগৰী হয় তেনেহ'লে আপোনালোকে ইয়াৰ বাবে 1000 টকা পে' কৰিব লাগিব। আৰু ইয়াৰ বাবে অনলাইন হৈ আছে, অনলাইন ডেট আছে 18 তাৰিখলৈকে লাষ্ট ডেট, আৰু দুদিন সময় আছে। আৰু আপোনালোকে ইয়াৰ ৱেবছাইটটো দি দিছে www.IDBIbank.in www.IDBIbank.in এইটো হৈছে তেওঁলোকৰ ৱেবছাইট। এই ৱেবছাইটটোত গৈ আপোনালোকে এই পোষ্টটোৰ বাবে আবেদন কৰিব পাৰিব। 920টা পোষ্ট আছে। আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰাইছে যিকোনো ফিল্ডৰ পৰা আৰু আপোনালোকৰ যদি 55% মাৰ্কছ আছে তেনেহ'লে আপোনালোকে এই পোষ্টটোৰ বাবে আবেদন কৰিব পাৰিব। দুদিন সময় আছে, মোৰ আপডেট দিবলগীয়া আছিল, আপোনালোকক আপডেট দি দিছোঁ, গতিকে আপোনালোকক নটিফিকেশ্যন দি দিম। এই বিষয়ে আপোনালোকে সবিশেষ এই নটিফিকেশ্যনখনৰ পৰা জানি ল'ব পাৰিব। গতিকে আজিলৈ ইমানখিনি আছিল। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে ইয়াৰ নটিফিকেশ্যনটো আপোনালোকৰ তালৈ যায়। ধন্যবাদ।